ফুল দেখি ভুল নাযাব। দেখাত ধুনীয়া বিষাক্ত পাৰ্থেনিয়ামে বিপদ মাতিব পাৰে আপোনাৰ জীৱনলৈ। এতিয়া ২৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে ৰঘুমলাৰ দৰে বিয়পিছে মৃত্যু দুৰ্ত্ৰুপী পাৰ্থেনিয়াম। নলবাৰীৰ ২৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য এয়া। এই দৃশ্য ভালদৰে মন কৰক। ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে ভয়াৱহভাৱে বৃদ্ধি পাইছে বিষাক্ত পাৰ্থেনিয়াম, যাৰ বাবে আতংকিত হৈ পৰিছে স্থানীয় ৰাইজৰ লগতে পথচাৰী। ফুলতো হাতেৰে স্পৰ্শ কৰাৰ চেষ্টা নকৰিব এইজোপা গছ। এই গছজোপাই সংকট কঢ়িয়াই আনিব পাৰে আপোনাৰ জীৱনলৈ। এই ফুল ইমানেই ভয়ংকৰ যে বতাহত মানুহৰ সংস্পৰ্শলৈ আহি শ্বাস প্ৰশ্বাসত বাধা প্ৰদান কৰে, যাৰ ফলত আপুনি আক্ৰান্ত হ'ব পাৰে শ্বাস প্ৰশ্বাসজনিত ৰোগৰ লগতে জ্বৰ, ব্ৰংকাইটিছ, হাঁপানি আদি ৰোগত। যদিহে আপুনিও এই পাৰ্থেনিয়াম প্ৰত্যক্ষ কৰে তেন্তে সাৱধানে থাকক। আজিয়ে আঁতৰ কৰাৰ ব্যৱস্থা কৰক। অসমত ভয়াৱহভাৱে বৃদ্ধি পোৱা পাৰ্থেনিয়ামে এতিয়া ভাবুকি কঢ়িয়াইছে সকলোৰে জীৱনলৈ। বৰ্তমান আমাৰ অসমৰ এটা অপতৃণৰ বিষয়ে প্ৰচাৰ চলি আছে, সেইটো হ'ল পাৰ্থেনিয়াম। পাৰ্থেনিয়াম আচলতে আমাৰ ভাৰতৰ মূল নেটিভ প্লাণ্ট নহয়, ই বিদেশ ৰাষ্ট্ৰৰ পৰা অহা। আমাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ একদম দাঁতি কাষৰীয়া অঞ্চলবিলাকত, ৰেলৱে লাইনবিলাকত পাৰ্থেনিয়ামে পূৰা ভৰি পৰিছে। পাৰ্থেনিয়ামটো অপতৃণ বুলি এইকাৰণেই কোৱা হয় কাৰণ পাৰ্থেনিয়ামৰ পৰা বহুত বিষাক্ত, মানুহৰ কাৰণে বহুত কিবা কিবি ক্ষতি হ'ব পাৰে আৰু পাৰ্থেনিয়ামৰ বৃদ্ধিটো বহুত বেছি হয়। গতিকে পাৰ্থেনিয়ামটো আমি পাৰ্থেনিয়ামৰ পৰা আমি আঁতৰত থাকিব লাগে আৰু মানুহখিনিক আমি সজাগ সচেতন কৰিব লাগে। বহুত ক্ষেত্ৰত দেখা গৈছে যে পাৰ্থেনিয়ামখিনি মানুহে মানে ঘৰৰ ওচৰতে মানে কোনো হেৰি নোহোৱাকৈ মানে থাকিব দিছে আৰু লগতে বহুতেতো ইয়াক মানে কিবা বেলেগ উদ্ভিদ, সৌন্দৰ্যকাৰী উদ্ভিদ বোলে তেনেকুৱাও মানে ইয়াক মানে ৰক্ষণাবেক্ষণ দিয়া ইতিমধ্যে পৰিলক্ষিত হৈছে। কিন্তু ইয়াত মানুহৰ ক্ষেত্ৰত সজাগতা যথেষ্টখিনি প্ৰয়োজন আছে। গতিকে পাৰ্থেনিয়াম গছটো য'তেই দেখে তাক যিমান পাৰে হাতেৰে নুচুব আৰু তাক মানে সেই তাৰ বংশটো বৃদ্ধি যাতে নহয় তাৰ ব্যৱস্থা কৰিব। তাৰ কাৰণে আপোনালোকে কি কৰিব পাৰে, পাৰ্থেনিয়াম গছডালৰ গুৰিত নিমখ পানী অলপ গুলি পেলাই সেই গুৰিটোত দি দিব। দিয়াৰ পিছত সেই পাৰ্থেনিয়াম গছডাল মৰিব। মৰাৰ পিছত তাৰ যিখিনি অৱশিষ্ট ৰ'ব শুকোৱাৰ পিছত সেইখিনিক জ্বলাই দিব। নহ'লে একোডাল পাৰ্থেনিয়াম গছৰ পৰা বহুত হাজাৰ হাজাৰ মানে বীজ সিঁচৰিত হৈ পেলাই তাৰ পৰা আকৌ বহুত হাজাৰ লাখ কোটিৰ ঘৰত ইয়াৰ বংশবৃদ্ধি হ'ব পাৰে। গতিকে পাৰ্থেনিয়াম হাতেৰে নুচুব, পাৰ্থেনিয়াম য'তে দেখিলে তাক ধ্বংস কৰাৰ ব্যৱস্থা কৰিব। প্ৰথমতে নিমখ পানী গুলি পেলাই সেই তাৰ গুৰিটোত দিব, তাৰপিছত সি মৰিব। তাৰপিছত তাক শুকাবলৈ, শুকোৱাৰ পিছত তাক মানে জুই জ্বলাই দিব। গতিকে পাৰ্থেনিয়ামৰ পৰা সাৱধানে থাকক আৰু নিজৰ ভৱিষ্যতটো সুৰক্ষিত কৰক।